আমি গোটেই অসমবাসীক জনাব বিচাৰিছোঁ যে যোৱাকালি যিটো ঘটনা হৈ গ'ল ঢিঙত আমাৰ যোৱা পৰহি তাৰ যিজন মেইন অভিযুক্ত আতফাকজুল ইসলাম সেই ল'ৰাটো আমাৰ বৰবেটী গাঁৱৰ তো আমি বৰবেটী গাঁও হিচাপে যথেষ্ট গাঁওবাসী হিচাপে যথেষ্ট লজ্জাবোধ কৰিছোঁ আৰু লগতে আজি ৰাতিপুৱা গম পাইছোঁ যে সেই ল'ৰাটো যোৱা ৰাতি পানীত পৰি মৃত্যুবৰণ কৰিছে আজি ৰাতিপুৱাই আমি বৰবেটী গাঁওবাসীয়ে সবেই একেলগে বহিলোঁ বহি পেলাই এটা সিদ্ধান্ত কৰিলোঁ তিনিটা প্ৰস্তাৱ আমি লৈছোঁ তাৰ এগেইনষ্টত যে সেই ল'ৰাজনক আমি আমাৰ ইয়াত কবৰস্থান যিটো আছে তাত আমি জেগা নিদিওঁ আমাৰ ৰাইজৰ সিদ্ধান্ত এইটো তাৰপিছত তাৰ জানাজা আমি নপঢ়োঁ আৰু সেই পৰিয়ালটোক আমি সামাজিক হিচাপে এঘৰীয়া কৰিছোঁ আমি অপৰাধীৰ লগত নাই আমি সদায় ন্যায়ৰ লগত আছোঁ আমি গাঁওবাসী হিচাপে বিচাৰোঁ যে দোষীৰ শাস্তি হওক দোষী সদায় দোষী আমাৰ সমাজত দোষীৰ কোনো স্থান নাই আমাৰ ৰাজহুৱা সিদ্ধান্ত এইটো আমি সবেই ৰাইজে মিলি আজি ৰাতিপুৱা লৈছোঁ গতিকে আমি গোটেই অসমবাসীক জনাব বিচাৰিছোঁ যে যোৱাকালি যিটো ঘটনা হৈ গ'ল ঢিঙত আমাৰ যোৱা পৰহি তাৰ যিজন মেইন অভিযুক্ত আতফাকজুল ইসলাম সেই ল'ৰাটো আমাৰ বৰবেটী গাঁৱৰ তো আমি বৰবেটী গাঁও হিচাপে যথেষ্ট গাঁওবাসী হিচাপে যথেষ্ট লজ্জাবোধ কৰিছোঁ আৰু লগতে আজি ৰাতিপুৱা গম পাইছোঁ যে সেই ল'ৰাটো যোৱা ৰাতি পানীত পৰি মৃত্যুবৰণ কৰিছে আজি ৰাতিপুৱাই আমি বৰবেটী গাঁওবাসীয়ে সবেই একেলগে বহিলোঁ বহি পেলাই এটা সিদ্ধান্ত কৰিলোঁ তিনিটা প্ৰস্তাৱ আমি লৈছোঁ তাৰ এগেইনষ্টত যে সেই ল'ৰাজনক আমি আমাৰ ইয়াত কবৰস্থান যিটো আছে তাত আমি জেগা নিদিওঁ আমাৰ ৰাইজৰ সিদ্ধান্ত এইটো তাৰপিছত তাৰ জানাজা আমি নপঢ়োঁ আৰু সেই পৰিয়ালটোক আমি সামাজিক হিচাপে এঘৰীয়া কৰিছোঁ আমি অপৰাধীৰ লগত নাই আমি সদায় ন্যায়ৰ লগত আছোঁ আমি গাঁওবাসী হিচাপে বিচাৰোঁ যে দোষীৰ শাস্তি হওক দোষী সদায় দোষী আমাৰ সমাজত দোষীৰ কোনো স্থান নাই আমাৰ ৰাজহুৱা সিদ্ধান্ত এইটো আমি সবেই ৰাইজে মিলি আজি ৰাতিপুৱা লৈছোঁ।